আজি ডিমৰ কাৰি এখন বনাব লৈছো ৰঙালাৰ লগত ঘৰত আকো ৰঙালা খাবলৈ মোৰ বাহিৰে সকলোৱে বেয়া পায় সেহে ৰঙালা কলপ স্পেশাল কৰি ডিমৰ লগত কাৰি বনাইছো চাওঁচোন ৰঙালা খাই বেয়া পাবুৰে এতিয়া খাই কেনে পায় প্ৰথমে কেৰাহীত তেলৰ লগত পিয়াজ আৰু নিমখ অলপ দি ফ্ৰাই কৰি ললো পিয়াজখিনি অলপ ফ্ৰাই হোৱাৰ পিছত সৰু সৰুকৈ কাটি থোৱা ৰঙালাওখিনি তাত ঢালি দিলোঁ তেলত ভালদৰে সান খাবৰ কাৰণে ৰঙালাওখিনি অলপ লৰাই দিলোঁ তাৰপিছত জোখ অনুযায়ী মা মছলাবোৰ অলপ অলপ দি সেইখিনি সান খাবৰ কাৰণে ভালদৰে লৰাই ললোঁ তাৰপিছত অলপ দেৰি ঢাকি থলোঁ আধা সিজাৰ পিছত ৰঙালাওখিনি আকৌ এবাৰ লৰাই দিলোঁ ইয়াৰ পিছতে ডিমৰ লগতে বইল কৰা আলু কেইটুকুৰমান ৰঙালাওত ঢালি দিলোঁ আৰু ভালদৰে লৰাই দিলোঁ ইতিমধ্যে দেখিছোঁ ৰঙালাওখিনি সিজি আহিছে সেয়েহে জোখমতে অলপ পানী ঢালি দিলোঁ পানীখিনি মিশ্ৰণখিনিৰ লগত উতলাৰ পিছত হেতাৰে ভালদৰে লৰাই মিলাই ললোঁ তাৰপিছত বইল কৰা ডিমখিনি দুফাল দুফালকৈ কাটি ললোঁ এতিয়া কাৰিখিনিৰ ওপৰত ডিমৰ পিচকেইটা এপিচ এপিচকৈ সজাই দিলোঁ লগতে পিঁয়াজ আৰু জলকীয়াৰে অলপ ডেকৰেট কৰি দিলোঁ এতিয়া মোৰ কাৰি ৰেডি এইবাৰ এইখিনি আগবঢ়াই দিওঁগৈ ৰঙালাও খাই বেয়া পোৱা মোৰ পৰিয়ালৰ মানুহকেইটাৰ আগত আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা হ'ল মোক খালি জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ বাই বাই